এইটো চাওক, বোৱালী মাৰি মূৰটো মানে এই কেঁকোৱা শিঙাটোৰ লগত একেলগে থকা মোৰ। ই খুব যুঁজিছিল, আগত খুব যুঁজিছিল বোলে, এতিয়া মানে বিক্ৰী কৰিব মানে, ইয়াৰ অভাৱত বিক্ৰী কৰিব। ইয়াত ঘাঁহ খাব মানে, ইয়াত ঘাঁহ পানী হৈ গ'ল চবফালে, এতিয়া খাব নোপোৱাৰ কাৰণে একদম দীঘল লম্বা আছে মোৰ, লম্বা আছে, শিঙো ঠিক আছে। তোৰ যদি বিক্ৰী কৰিব যদি লাগে একদম কম মানে দামতে এইটো পাব, বোৱালি মাৰি বোৱালি মাৰি বোৱালি মাৰি মোৰ শিং গাদি ঠিকে আছে, তোৰ বিক্ৰী কৰিব মানে, এইটো বিক্ৰী কৰিব। আপোনালোকে যদি লাগে মোক কণ্টেক্ট কৰিলে হ'ব, মই মালিকৰ লগত কণ্টেক্ট কৰি ধুনীয়াকৈ কথা বতৰা পাতি দিম। ক্ষীণাই আছে স্বাস্থ্য পাতি, এতিয়া সেয়া ঘাঁহৰ কাৰণে কমি আছে, শুকাই আছে এতিয়া বুলি ক'লে ভুল নহয়। হেৰি চাওক, এনেই অকণ শুকাই ক্ষীণাই গৈছে আৰু ঘাঁহৰ অভাৱত, সেইকাৰণে মানে বিক্ৰী কৰিব। ত' মোৰতো এনেই শিং কিন্তু বিৰাট ধুনীয়া শিং, আৰু যুঁজে আগত খুব যুঁজোৱা, মোৰ ইয়াৰ কাণ ছিগি আছে দেখিছে নহয়, কাণ ফালি আছে, কাণ ফালি আছে মানে মোৰ, মুচন চাওক ইয়াত বিৰাট মুচন, ইয়াৰ যুঁজিব মানে, যুঁজ মানে ইয়াৰ যুঁজ আগত দেখিছে আপোনালোকে, যুঁজেতো আগতে বা আগতে কি সৰু সৰু বস্তু মানে বহুতখিনি আনিছে মানে, আৰু সময়লৈ যুঁজে মোৰতো, খালি গাড়ী মাৰিহে ঠিক কৰি থৈছে ইয়াক, গ'লটোৱে চাওক গাড়ী মাৰ কাৰণে এনেকুৱা হৈ আছে। যদি ভালকৈ যদি আপোনালোকে এতিয়া যুঁজাম বুলি ভাবিছে, এটা নি পেলাই ধুনীয়াকৈ যুঁজাই কৰি পুৰস্কাৰ ল'ব পাৰিব, চব পুৰস্কাৰ পাব আৰু, ধুনীয়াকৈ ল'ব পাৰিব আৰু, যুঁজিব। কাতি মাহৰ আগতে লৈ যাব, এতিয়া ভাদ আহিন পৰিলে নহয়, আৰু এমাহ আছে, অহা মাহত এই মাহতে যদি লৈ যায় আপোনালোকে নি পেলাই, কাতি মাহত ঔষধ ভালকৈ খোৱা বোৱা, ভালকৈ ভিটামিন চিটামিন খোৱাব, অকণমান চেহেৰা আহিব ধুনীয়াকৈ, লিভাৰ ঔষধ খুৱাই দিব ধুনীয়াকৈ, একদম পূৰা ফাটা ফাটি লিভাৰ ঔষধ খুৱাই দিয়া পিছতে এনেই জুচ আহিব। কাতি মাহত যেতিয়া লিভাৰ ঔষধ খুৱাব এনেই জুচ আহিব, এইটো মোৰটো চাওক, এই যুঁজিব, এই মোৰ যুঁজা মোৰ বা এই মোৰ মানে সাংঘাতিক আগত খেলাই মোৰটো যুঁজিব। আপোনালোকে খালি আহিব, আহি পেলাই মোক কণ্টেক্ট কৰিলেও হ'ব, মই আপোনাক কথা পাতি দিম ধুনীয়াকৈ, কথা পাতি দি পেলাই কিমান কি লাগে দাম দৰ এইটো হ'ব, ডিছকাউণ্ট হৈ যাব, সেইটো কাৰণে লৈ যায়।